Hello everyone, welcome to another lecture of chapter 16 Management of Natural Resources. ইয়াত আজি আমি হোল NCERT বা আমি চেপ্টাৰ 16টো কৰি ল'ম বিকজ তোমালোকৰ ইউনিট টেষ্টটো আহি আছে আৰু ইউনিট টেষ্টত তোমালোকৰ চেপ্টাৰ 16টো আছে, ঠিক আছে। চ' মেনেজমেণ্ট অফ নেচাৰেল ৰিচোৰ্চেছ এইটো তোমালোকৰ চেপ্টাৰ 16 হয়। এইটো মষ্ট প্ৰবেবলি মানে কি হয়, এইটো EVS-ৰ পাৰ্ট হয়নে? EVS-ৰ পাৰ্ট হোৱাৰ কাৰণে কি হয়, EVS-ৰ পাৰ্ট হোৱাৰ কাৰণে এইটো আমাৰ ইমান ডিছকাশ্যনত নাযায় মানে স্কুলবিলাকত বা য'তে নহওক, ঠিক আছে। বাট আমি এইটো ভালকৈ বিকজ আমাৰ MCQ কুৱেশ্যনছবিলাক আহিব লৈছে, সেইটো কাৰণে আমাৰ ইয়াকো আমি NCERT পৰা চাই যোৱাটো বহুত দৰকাৰী, ঠিক আছে। চ' আমি আজি মেনেজমেণ্ট অফ নেচাৰেল ৰিচোৰ্চেছ গোটেই হোল চেপ্টাৰটো NCERT পৰা চাম। আমি লাইন বাই লাইন চাই যাম। ইয়াত কৈছে যে উই লাৰ্ণ ইন ক্লাছ 9 এবাউট চাম, কি কৈছে চোৱা, উই লাৰ্ণ ইন ক্লাছ 9 য়েছ about some natural resources like soil. Yet kiba editing option ase niki, wait চাই যাবা। চ' ক্লাছ 9ৰ কথা কৈছে যে আমি কিছুমান নেচাৰেল ৰিচোৰ্চৰ কথা পঢ়িছিলোঁ, যেনেকৈ ছইল, এয়াৰ, ৱাটাৰ, এইবিলাকৰ কথা পঢ়িছিলোঁ, ঠিক আছে। যেনেকৈ ভেৰিয়াছ কম্পনেণ্টৰ চাইকেল, তাৰপৰা নাইট্ৰজেন চাইকেল পঢ়িছিলা, কাৰ্বন চাইকেল পঢ়িছিলা, ঠিক আছে। এইবিলাক আমি পঢ়িছিলোঁ বুলি কৈছে, ঠিক আছে। ইন এ প্ৰিভিয়াছ চেপ্টাৰ উই অলছ' লাৰ্ণ এবাউট দ্য পলিউশ্যন। ইয়াৰ আগৰ যিটো চেপ্টাৰ আছে তাত আমাৰ পলিউশ্যনৰ ওপৰত আছে, মানে এইকেইটা এয়াৰ কেনেকৈ পলিউট হয়, ছইল কেনেকৈ পলিউট হয়, সেইবিলাকৰ ওপৰত আছে, ঠিক আছে। কিন্তু এই চেপ্টাৰটোত আমি কিহৰ ওপৰত পঢ়িম, আমি চাম অফ আৱাৰ ৰিচোৰ্চেছ এণ্ড হাউ উই আৰ ইউজিং দেম। আমি মানে ৰিচোৰ্চেছখিনিৰ ওপৰত চাম, ৰিচোৰ্চেছখিনিক চাম আৰু তাক আমি কেনেকৈ ইউজ কৰি আছোঁ সেইটোৰ ওপৰত চাম বুলি কৈছে, ঠিক আছে। উই শ্বুড অলছ' থিংক এবাউট হাউ উই অ'ট টু বি ইউজিং আৱাৰ ৰিচোৰ্চেছ চ' এজ টু ছাষ্টেইন দ্য ৰিচোৰ্চেছ এণ্ড কনজাৰ্ভ আৱাৰ এনভাইৰনমেণ্ট। আমি ৰিচোৰ্চেছটো অকল ইউজ কৰাটোৱে নাচাওঁ, আমি এইটো চাম যে ৰিচোৰ্চটোক আমি কেনেকৈ ইউজ কৰিলে ভাল হ'ব, ঠিক আছে, যাতে আমাৰ পিছৰ জেনেৰেশ্যনটোৰ কাৰণেও থাকি যায় আৰু প্ৰেজেণ্ট জেনেৰেশ্যনটোৰ কাৰণেও ছাষ্টেইন হৈ যায়, প্লাছ পলিউশ্যন নহয়, বা মানে ভাল ইউজটো কথা মানে বেচিকেলি আমাৰ চেপ্টাৰ ইউজৰ ওপৰত কথাটো পাতিছোঁ যে ৰিচোৰ্চেছখিনি আমি কেনেকৈ ইউজ কৰিম, ঠিক আছে। আমি নেচাৰেল ৰিচোৰ্চ লাইক ফৰেষ্টৰ কথা পাতিম, ৱাইল্ড লাইফৰ কথা পাতিম, পানীৰ কথা পাতিম, তাৰপিছত কয়লাৰ কথা পাতিম, এণ্ড পেট্ৰলিয়ামৰ কথা পাতিম। এইবিলাক ফচিলছ ফিউলছৰ আণ্ডাৰত পৰি যাব। এণ্ড চি হোৱাট আৰ দ্য ইছ্যু এট ষ্টেক ইন ডিচাইডিং হাউ দিছ ৰিচোৰ্চেছ আৰ টু বি মেনেজ ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট। আৰু কোনবিলাক ইছ্যু আহিব এনেকুৱা যাৰ কাৰণে আমি ছাষ্টেইনেবল ডেভেলপমেণ্টটো মানে কৰিব নোৱাৰা হ'ম মানে, ঠিক আছে। ছাষ্টেইনেবল ডেভেলপমেণ্ট মানে সেইটোৱে যে প্ৰেজেণ্ট জেনেৰেশ্যনটো ছেটিছফাই কৰি পিনে ফিউচাৰ জেনেৰেশ্যনৰ কথা চিন্তা কৰা, ঠিক আছে। অ'কে, so we often hear or read about environmental problems. These are often global level problems, and we feel helpless to make any changes. There are international laws and regulation, and then there are our own national law and act for environmental protection. There are also national and international organization working towards protecting our environment, ঠিক আছে। এনভাইৰনমেণ্টৰ প্ৰব্লেম হয়, গম পালোঁ, EVS হয়। এনভাইৰনমেণ্টৰ প্ৰব্লেমটোৰ ওপৰত ষ্টেক ল'বলৈ মানে কোনোবাইতো ল'ব লাগিব ৰেছপনচিবিলিটি, তো তাৰ কাৰণে আমাৰ ইউনিভাৰ্চেল লও আছে, ঠিক আছে। গ্ল'বেল লেভেলত যিখিনি প্ৰব্লেম থাকে, যেনেকৈ গ্ল'বেল ৱাৰ্মিং হৈ গ'ল বা যিয়ে নহওক, প্ৰব্লেমছবিলাকৰ আমাৰ গ্ল'বেল লেভেল কিছুমান লও আছে আৰু মানে ইণ্টাৰনেশ্যনেল ল বুলি কয়, ঠিক আছে। ইণ্টাৰনেশ্যনেল ল কিছুমানো আছে, তাক আমি মানে চাবলৈ এতিয়া এই যে ইউজেছখিনিৰ ওপৰত যে কথা পাতিলোঁ, বা এই মুঠতে এনভাইৰনমেণ্ট ৰিলেটেড প্ৰব্লেম ছল্ভ কৰিবলৈ ইণ্টাৰনেশ্যনেল ল আছে, প্লাছ আমাৰ নেশ্যনেল মানে ইণ্ডিয়াতো কিছুমান ল আছে, বা নেশ্যনেলিটিত যিবিলাক আছে ইহঁতৰ নিজৰ ল আছে নিজৰ কাণ্ট্ৰিটো প্ৰটেক্ট কৰিবলৈ, ঠিক আছে, বা এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কাৰণে। তো ইয়ালৈকে আমাৰ ইমান কুৱেশ্যন ফ্ৰেম হোৱা ইয়াত একো কথা নাই, ঠিক আছে। ইয়াত একো কুৱেশ্যন ফ্ৰেম হোৱা ৰিলেটেড একো বস্তু নাই। কুৱেশ্যন ফ্ৰেম ক'ৰ পৰা আহিব মই তাত কৈ দিম, ঠিক আছে। So idea. So awareness about the problem caused by unthinkingly exploiting our resources has been a fairly recent phenomenon in our society. Awareness about a problem caused by unthinkingly exploiting our resources has been a fairly recent phenomenon in our society. আমি মানে নভবা নুশুনাকৈ কিছুমান কাম কৰি থাকোঁ, নহয় জানো? নভবা নুশুনাকৈ আনথিংকিংলি এক্সপ্লইট কৰি থাকোঁ, সেইটো কথা কৈছে। ওৱান্স দিছ এৱাৰনেছ ৰাইজ, যেতিয়া আমি ওৱান্স এইটো গম পাই যাম যে আমি মানে হিচাপতকৈ বেছি যেতিয়া ইউজ কৰিব নালাগে, বা এনেকুৱা টাইপৰ থিংকিংবিলাক যেতিয়া আমাৰ মাইণ্ডত ডেভেলপ হ'ব, তেতিয়া আমি কিছুমান একশ্যন আমি নিজে ল'ব পাৰিম বুলি কৈছে মানে, ঠিক আছে। সেইটোৱে কৈ আছে আমাৰ বুকত, আৰু হয়ো সেইটো। আমি যদি এক্সেছ কিবা এটা বস্তু ইউজ কৰোঁ, বা তাৰ মানে ইউজটো আমি জানিব লাগে যে কিমান লিমিটলৈকে কৰিব লাগে, ঠিক আছে। চ' ইউ মাষ্ট হেভ হাৰ্ড এবাউট আ গংগা একশ্যন প্লেন, GAP বুলি কয়, ইয়াক GAP বুলি কয়। গংগা একশ্যন প্লেনৰ কথা আমি শুনিছোঁ যে গংগা নদীখন কিমান লেতেৰা হৈ গৈছিলে, নহয় জানো? তো মাল্টি ক্ৰ'ৰ প্ৰজেক্ট, মাল্টি ক্ৰ'ৰ টকা মানে
তো তাৰ ওপৰত ইনভেষ্ট মানে খৰচ কৰিলে এই গংগা একশ্যন প্লেনটোত মানে ঠিক আছে 1985 মানত আহিছিলে কেলৈ আহিছিলে বিকজ গংগাৰ যিটো পানী আছিল সেইটো বেয়া হৈ গৈছিলে ঠিক আছে ইন দ্য গংগা ৱাজ ভেৰি পুৱাৰ অ'কে তো ইয়াৰ পৰা কুৱেশ্যন ফ্ৰেম হয় কলিফৰ্মটোৰ ওপৰত কলিফৰ্ম ইজ এ গ্ৰুপ অফ বেক্টেৰিয়া কলিফৰ্মটো কি হয় এটা বেক্টেৰিয়াৰ গ্ৰুপ হয় ফাউণ্ড ইন হিউমেন ইণ্টেষ্টাইন আমাৰ যিবিলাক ভিতৰত ষ্টমাকৰ পিছত যিটো হিউমেন ইণ্টেষ্টাইন থাকে ডেট ইজ স্মল ইণ্টেষ্টাইন লাৰ্জ ইণ্টেষ্টাইন তাত পোৱা যায় কলিফৰ্ম বেক্টেৰিয়াটো হুজ প্ৰেজেঞ্চ ইন ৱাটাৰ ইণ্ডিকেটছ কণ্টামিনেশ্যন বাই ডিজিজ কজিং মাইক্ৰ'অৰ্গেনিজম এই কলিফৰ্ম বেক্টেৰিয়াটো ক'ত পায় আমাৰ স্মল ইণ্টেষ্টাইনত পায় স্মল ইণ্টেষ্টাইনৰ পৰা এইটো ফিচেছত আহি যাব ঠিক আছে হিউমেন ফিচেছ তাত আহি যাব হিউমেন ফিচেছটো যেতিয়া ৱাটাৰৰ লগত কণ্টেক্টত আহিব তো সেই ৱাটাৰত কি বেক্টেৰিয়া আহি যাব কলিফৰ্ম বেক্টেৰিয়াটো আহি যাব কলিফৰ্ম বেক্টেৰিয়াটো বেলেগ ক'ৰ পৰা নাহে হিউমেন ফিচেছটোৰ পৰাই আহিব ঠিক আছে সেই ফিচেছটো তোমাৰ যেতিয়া ৱাটাৰ বডিৰ লগত মিক্স হৈ যায় তেতিয়া কলিফৰ্ম বেক্টেৰিয়া তাত প্ৰেজেণ্ট হৈছে আৰু কলিফৰ্ম বেক্টেৰিয়াটো যেতিয়া পানীত থাকে সি কি বুজায় যে তাত কণ্টামিনেশ্যন বাই ডিজিজ কজিং মাইক্ৰ'অৰ্গেনিজম ই ডিজিজ কজ কৰে ঠিক আছে ই বেমাৰৰ কাৰণে ই ৰেছপনচিবল হয় কলিফৰ্ম বেক্টেৰিয়া আল্টিমেটলি এইটোৱে ক'ব বিচাৰিছে যে কলিফৰ্ম বেক্টেৰিয়াটো হিউমেন ইণ্টেষ্টাইনত পায় আৰু সেইটো যদি পানীত পোৱা যায় তো সেই পানীটো লেতেৰা ঠিক আছে অ'কে তো সেইটোৱে গংগা নদীখনত সেইটো হৈছিলে মানে MNP ফুল ফৰ্ম আহিলে লিখিবা মষ্ট প্ৰবেবল নাম্বাৰ ঠিক আছে মষ্ট প্ৰবেবল নাম্বাৰ অ'কে বুজি পাইছা অ'কে তাৰপিছত আহি গ'ল তোমাৰ টোটেল কলিফৰ্ম এইবিলাক নালাগে আমাক ঠিক আছে অ'কে চ' এজ ইউ কেন চি দেয়াৰ আৰ চাম মেজাৰেবল ফেক্টৰ হুইচ আৰ ইউজ টু কোৱান্টিফাই পলিউশ্যন এতিয়া চোৱা পানীটো লেতেৰা হৈছেনে নাই হোৱা তাৰ কাৰণে এটা থাকিব লাগিব না মেজাৰ স্কেল এটা থাকিব লাগিব যোনটো নেকি মেজাৰ কৰিব পাৰোঁ যে ইয়াৰ বোলে কোৱালিটিটো ইমান ভাল বা ইমান বেয়া ঠিক আছে আৰু দ্য কোৱালিটি অফ দ্য ৱাটাৰ ডেট উই ইউজ ফৰ ভেৰিয়াছ এক্টিভিটিজ চাম অফ দ্য পলিউটেণ্ট আৰ হাৰ্মফুল ইভেন ৱেন প্ৰেজেণ্ট ইন ভেৰি স্মল কোৱান্টিটি ঠিক আছে এতিয়া কথা এটা কৈছোঁ ছাপ'জ এইটো ৱাটাৰ ঠিক আছে ছাপ'জ এইটো ৱাটাৰ হয় ৱাটাৰত ছাপ'জ মিক্স হৈ আছে ঠিক আছে এইটো এটা ৱাটাৰ লৈ লৈছোঁ আৰু এইপিনেও আৰু এটা বেলেগকৈ ৱাটাৰ লৈ গৈছোঁ ঠিক আছে বেলেগকৈ ৱাটাৰ অলপ লৈ লৈছোঁ এতিয়া ফৰ এক্সাম্পল আমি মানি লৈছোঁ ইয়াত পলিউটেণ্ট আছে ঠিক আছে কি আছে এয়া পলিউটেণ্ট আছে এটা ঠিক আছে আৰু ছাপ'জ মই মানি লৈছোঁ যে ইয়াতো পলিউটেণ্ট আছে কিন্তু ইয়াত পলিউটেণ্টটো বহুত ডাঙৰ এমাউণ্টত আছে ঠিক আছে এতিয়া ইয়াত এইটো ক'ব বিচাৰিছোঁ যে এই ৱাটাৰ যিটো এই ব্লেক যিটো পলিউটেণ্ট আছে তাৰ কাৰণে যেনিবা পলিউট হৈছে ছাপ'জ 50% পলিউট হৈছে ঠিক আছে আৰু এই ৰেটটোৰ কাৰণে ইমান অকণমানকৈ আছে যদি ইয়াৰ কাৰণেও 90% পলিউট হৈ যাব পাৰে মানে এইটো ডিপেণ্ডিং আপন দ্য ছাবষ্টেঞ্চ মানে কি প্ৰেজেণ্ট আছে তাত ঠিক আছে যদি এই ৰঙা এই বস্তুটো প্ৰেজেণ্ট আছে তেতিয়া অকণমানকৈ থাকিলেও 90%লৈকে পলিউট কৰি দিব পাৰিব আৰু ক'লাকৈ এইটো বস্তু যিটো মই ইয়াত লৈছোঁ এক্সাম্পল হিচাপে এইটো বহুত বেছি থাকিলেও সি মাত্ৰ 50%হে পলিউট কৰিছে তো ইট মিনছ তাক আমি মানে কেজি হিচাপত জুখিব নোৱাৰোঁ মানে ঠিক আছে এইটো মাছ হিচাপত আমি কেজি হিচাপত জুখিব নোৱাৰোঁ ঠিক আছে তাক আমি মানে ছাবষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰিব মানে ঠিক আছে চ' উই ৰিকুৱাৰ ছফিষ্টিকেটেড ইকুইপমেণ্ট টু মেজাৰ দেম বাট এজ উই লাৰ্ণ ইন চেপ্টাৰ 2 কিন্তু আমি তাৰ কাৰণে কি কৰিব পাৰোঁ পলিউটেণ্টটো কিমান আছে সেইটো মেজাৰ নকৰি পিনি কি কৰিব পাৰোঁ ৱাটাৰৰ আমি pH চেক কৰিব পাৰোঁ আমি pH চেক কৰিব পাৰোঁ আমি চেপ্টাৰটোত পঢ়িছিলোঁ যে pHটো চেক কৰিলেও ৱাটাৰ কোৱালিটি ইণ্ডেক্সটো বুজা যায় ঠিক আছে তো এটা উপায় কি আছে ৱাটাৰ কোৱালিটিটো মেজাৰ কৰা ডেট ইজ আমি pH চেক কৰিব লাগে ঠিক আছে pHটোৰ ওপৰত ডিপেণ্ড কৰি পিনি আমি তাৰ ৱাটাৰ কোৱালিটিটো আমি গম পাম মানে ঠিক আছে বুজি পালা এতিয়া যে ছাবষ্টেঞ্চৰ ওপৰত ডিপেণ্ড নকৰে মানে ছাবষ্টেঞ্চটোৰ কোৱান্টিটি মানে কিমান প্ৰেজেণ্ট আছে তাৰ ওপৰত ডিপেণ্ড নকৰে কি ছাবষ্টেঞ্চ আছে সেইটো ডিপেণ্ড কৰে হয়নে নহয় কি ছাবষ্টেঞ্চ আছে তাত আৰু কি কৈ আছোঁ যে মেইন যিটো তোমাৰ পালোঁ এতিয়া আমি pH মেজাৰ কৰিলে আমি ৱাটাৰৰ কোৱালিটিটো আমি মেজাৰমেণ্টটো পাই যাওঁ ঠিক আছে ভাল নে বেয়া আমি গম পাই যাওঁ pH যদি আমি স্কেল দি যদি জুখি দিওঁ ঠিক আছে So, but need not feel powerless or overwhelmed by the scale of the problem because of there are many things we cannot do make a difference. You must come to 3R to save. আচ্ছা ঠিক আছে এতিয়া এনভাইৰনমেণ্ট ছেভ কৰিবলৈ আমি যদিও যথেষ্টখিনি ইমান ডাঙৰ লাৰ্জ স্কেল কাম যদিও কৰিব নোৱাৰোঁ তথাপিও আমি 3টা R ফ'ল' কৰিব পাৰোঁ আমি প্ৰত্যেকে ঠিক আছে ডেট ইজ 3R আৰু 3Rটোৰ ওপৰত বহুত কুৱেশ্যন আহে ঠিক আছে 3Rটোৰ ওপৰত আমাৰ কুৱেশ্যন আহিবই আহিব চ' ফাৰ্ষ্ট Rটো হৈ গ'ল তোমাৰ ৰিডিউচ মানে কি দিছ মিনছ ডেট ইউ ইউজ লেছ মানে অকণমান কমাই ইউজ কৰিবলৈ কৈছে ফৰ এক্সাম্পল তুমি কিবা এটা কাম কৰিবলৈ ছাপ'জ 100 rupees খৰচ কৰা তাত তোমাক মানে 70 rupees খৰচ কৰিবলৈ কৈছে মানে য'ত মানে পচিবল হয় ধৰা ঠিক আছে য'ত পচিবল হয় তাৰপিছত ধৰি লোৱা কি কয় ফৰ এক্সাম্পল তুমি হাতটো ধৰোঁতে তুমি 2 mug ৱাটাৰ ইউজ কৰি আছা
ঠিক আছে 1 মাৰ্কত যেনিবা চফা হৈ গৈছে হাতটো ঠিক আছে চফা হৈ গৈছে বা তাৰপিছত তুমি এক্সট্ৰা ঢালিছা তো সেইটোত অকণমান কমাই ইউজ কৰিব কৈছে তো তেনেকুৱা টাইপৰ এক্সাম্পল কিহত পৰে এইটো ৰিডিউচত ঠিক আছে ইউ ছেভ ইলেক্ট্ৰিচিটি বাই ছুইচিং অফ আননেচেচেৰী লাইট কেতিয়াবা আমাৰ ফেন আৰু লাইট এনেই জ্বলি থাকে ঠিক আছে ফৰ এক্সাম্পল তুমি এইটো ৰুমত প্ৰেজেণ্ট আছিলা ৰাতিপুৱা তুমি কিবা এটা কৰি আছিলা তুমি তাৰপিছত এইটো ইয়াৰ পৰা এইটো ৰুমলৈ শ্বিফ্ট হৈ দিলা ঠিক আছে তো এইটো ৰুমৰ লাইটটোতো এনেই জ্বলি আছে হয়নে নহয় তো সেইটো আমি কি কৰি দিব লাগে অফ কৰি দিব লাগে তাক আমি কওঁ ৰিডিউচ বুলি কওঁ ঠিক আছে তাৰপিছত তোমাৰ যিবিলাক তোমাৰ টেপবিলাক যিবিলাক লিক হৈ থাকে লিকি টেপ যিবিলাক মানে ঠিক কৰিব কৈছে তেনেকুৱা টাইপ ডু নট ৱেষ্ট ফুড এইবিলাক মানে বুজি পাইছা EVS হয় এইটো চেণ্টেঞ্চটো পঢ়িলে বুজি পোৱা যায় ঠিক আছে চ' দিছ ইজ ৰিডিউচ দেন আহি গ'ল ৰিচাইকেল মানে কি তুমি বস্তুটো কি দিছ মিনছ দেট ইউ কালেক্ট প্লাষ্টিক পেপাৰ গ্লাছ এণ্ড মেটেল আইটেম এণ্ড ৰিচাইকেল দিছ মেটেৰিয়েল টু মেক ৰিকুৱাৰ্ড থিংছ ইনষ্টেড অফ চিন্থেচাইজিং অৰ extracting fresh plastic, paper, glass or metal. In order to recycle, we first need to segregate. মানে কি কৈছে recycle কৰিব কৈছে that's it. প্লাষ্টিকখিনি কালেক্ট কৰিব কৈছে প্লাষ্টিক যিমানখিনি যে কালেক্ট কৰিব কৈছে তাৰপিছত টিন চিনবিলাক যিবিলাক মানে এতিয়া অইলৰ টিনবিলাক এতিয়া আমি পেলাই দিওঁ ন তো তাক আমি কি কৰোঁ কালেক্ট কৰি পিনি ডেমবিলাকত দি দিব কৈছে ঠিক আছে তাত কি কৰে তাত তাহাঁতি কালেক্ট কৰি পিনি ৰিচাইকেলৰ কাৰণে পঠিয়াই দিয়ে সেইটো কাৰণে আমি বস্তুবিলাক কি আমাৰ চাবাচোন ঘৰত গোটাই থৈ দিয়ে গোটাই থোৱাৰ পিছত যে এনেকৈ ঠেলালৈ যে আহে যে নিবলৈ এই তাত আমি দি দিওঁ এইকেইটা বস্তু তো সেইখিনি বস্তু আগলৈ ক'ত যায়গৈ ৰিচাইক্লিঙৰ কাৰণে যায়গৈ হয়নে নহয় তো ৰিচাইকেল কৰিব কৈছে ৰিডিউচ হৈ গ'ল ৰিচাইকেল হৈ গ'ল তাৰপিছত ৰিইউজটো কি হয় চোৱা ৰিইউজটো কি হয় চোৱা দিছ ইজ একচুৱেলি ইভেন বেটাৰ দেন ৰিচাইক্লিং তো তোমাক যদি সোধে ৰিইউজ আৰু ৰিচাইকেলৰ ভিতৰত কোনটো বেছি ভাল তো তুমি ক'বা যে ৰিইউজটো বেছি ভাল কেলৈ ৰিচাইকেলত কি হৈছে তুমি বস্তুটো পঠিয়াই দিবলগীয়া হৈছে ঠিক আছে তাক তুমি লগালে ইউজ কৰিব নাই পৰা হয়নে নহয় ফৰ এক্সাম্পল তোমাৰ ওচৰত জমেট্ৰি বক্স এটা আছে ঠিক আছে তোমাৰ ওচৰত জমেট্ৰি বক্স এটা আছে আৰু জমেট্ৰি বক্সটো অলপ কি হ'ল তাৰ ইনষ্ট্ৰুমেণ্টকেইটা নাইকিয়া হৈ গ'ল আৰু তুমি সেইটো পেলাই দিলা ঠিক আছে তো তাৰ এটা হৈ গ'ল অপশ্যন তুমি ৰিচাইকেল কৰিবলৈ পঠিয়াই দিলা প্লাষ্টিকটো আৰু 2 নম্বৰ কাম কি হৈ গ'ল তাকে তুমি আকৌ ইউজ কৰি দিলা ৰিচাইকেল কৰিবলৈ নপঠিয়াই কাৰণ অলপটোতো ভাল হৈ আছে ন অলপটো ভাল হৈ আছে জমেট্ৰি বক্সটো তাত বেলেগ পেঞ্চিল হ'লেও থ'ব পাৰিবা হয়নে নহয় অকল ইনষ্ট্ৰুমেণ্টটোহে নাই বাকী জমেট্ৰি বক্সটোতো অ'কে আছে তো তাক তুমি ৰিচাইকেলৰ কাৰণে নিদি পিনি তাক তুমি আকৌ ইউজ কৰিব পাৰা মানে নতুন লোৱাতকৈ ঠিক আছে তাৰপিছত ইনষ্ট্ৰুমেণ্টকেইটা চিম্পলকৈ বেলেগকৈ কিনি ল'লে হৈ গ'ল তেনেকৈ মানে কমপ্লিট মানে জমেট্ৰি বক্সটো লোৱাতকৈ সেইটো কথা কৈছে য' ইন দিছ ৰিউজ ষ্ট্ৰেটেজি ইউ চিম্পলি ইউজ থিংছ এগেইন এণ্ড এগেইন মানে বস্তুটো বাৰে ইউজ কৰাৰ কথা কৈছে instead of throwing away used envelope you can reverse it and use it again envelope যিবিলাক থাকে আমাৰ ওচৰত envelopeবিলাক আমি পেলাই দিয়াতকৈ আকৌ ইউজ কৰিব পাৰোঁ সেইটো কথা কৈছে প্লাষ্টিক বটল যোনটো আমি ফুড আইটেমছ কিনোতে পাওঁ সেইবিলাকক আকৌ পাকঘৰত মানে কিটচেনত কিবা কিবি ষ্ট'ৰ কৰিবলৈ ৰাখি দিব কৈছে সেই তেনেকৈ ৰিউজ বুজি পালা তো 3টা R থাকে তোমাৰ সেইটো কুৱেশ্যন আহে ইয়াৰ পৰা ঠিক আছে চ' বাট ইভেন ৱাইল মেকিং এভৰিডে চইচেছ যদিও আমি ডেইলি কিছুমান চইচ যেতিয়া লওঁ উই কেন মেক এনভাইৰমেণ্ট ফ্ৰেণ্ডলি ডিচিশ্যন মানে আমি চইচটো লওঁতে আমি এনভাইৰমেণ্ট ফ্ৰেণ্ডলি যোনটো মানে এনভাইৰমেণ্টৰ কাৰণে ভাল তেনেকুৱা ডিচিশ্যন ল'ব পাৰোঁ মানে ফৰ ডুইং দিছ উই নিড টু ন' মোৰ এবাউট হাউ আৱাৰ চইচেছ এফেক্ট দ্য এনভাইৰমেণ্ট দিছ এফেক্ট মে বি ইমিডিয়েট অৰ লং টাৰ্ম অৰ লং ৰেঞ্জিং দ্য কনচেপ্ট অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট এনকাৰেজেছ ফৰ্ম অফ গ্ৰ'থ ডেট মিট কাৰেণ্ট বেছিক হিউমেন নিড এইটো চোৱা ছাষ্টেইনেবল ডেভেলপমেণ্টটো কুৱেশ্যন ইয়াৰ পৰা বনিব ছাষ্টেইনেবল ডেভেলপমেণ্টটো কি হয় encourages form of growth that meet current basic human need while preserving the resources for the needs of future generation এই পাৰ্টটো বহুত বেছি ইম্পৰ্টেণ্ট হয় এতিয়া চোৱা ছাষ্টেইনেবল ডেভেলপমেণ্টটো যেতিয়া আমি প্ৰেক্টিছ কৰিব ল'ম সেইটো এটা লং ৰেঞ্জিং ইফেক্ট হ'ব এনভাইৰমেণ্টটোৰ ওপৰত ঠিক আছে ভাল ইফেক্ট হ'ব মানে ঠিক আছে মানে যিমানটো মানে কি কাৰেণ্ট বেছিক নিডছখিনি পূৰাই পিনি যিটো বাচি যায় সেইটো আমি ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে আমি প্ৰিজাৰ্ভ কৰি ৰাখিব কৈছে ঠিক আছে ইকনমিক ডেভেলপমেণ্ট ইজ লিংকড টু এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন এতিয়া চোৱা ফৰ এক্সাম্পল মই এক্সাম্পল এটা দিছোঁ ইকনমিক ডেভেলপমেণ্টটো তোমাৰ কিহৰ লগত ডাইৰেক্ট আছে এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন ঠিক আছে হয় চোৱা আচ্ছা হ'ব চোৱা ইকনমিক যিটো ডেভেলপমেণ্টটো ডাইৰেক্টলি প্ৰপৰ্চনেল টু এনভাইৰমেণ্ট কনজাৰ্ভেশ্যনৰ ওপৰত কেনেকৈ চাবা এতিয়া আমি অলপ আগত এটা এক্সাম্পল পঢ়িলোঁ কনজাৰ্ভেশ্যন এক্সাম্পল আমি এক্সাম্পল নহয় ৰিয়েল ইনচিডেণ্ট গংগা একশ্যন প্লেন তাত কিমান মাল্টি ক্ৰ'ৰ টকা খৰচা হ'ল হয়নে নহয় মাল্টি ক্ৰ'ৰ
এতিয়া সেই মাল্টি কৰোৰ টকা আমাৰ লছ হ'ল নে নহ'ল হিচাপ মতে মাল্টি কৰোৰ টকা আমাৰ লোকচান হৈ গ'ল দেখিছানে তো ইকনমিক ডেভেলপমেণ্টটো ডাউন হৈ গ'ল নে নগ'ল এতিয়া ফৰ এক্সাম্পল আমি এনভাইৰমেণ্ট কনজাৰ্ভেশ্যন আগৰ পৰাই কৰিলোহেঁতেন গংগা একশ্যন প্লেনটো তেতিয়া কৰিবলগীয়া নহ'লহেঁতেন ফৰ এক্সাম্পল ইয়াত আমি প্লাষ্টিকবিলাক নেপেলালোহেঁতেন নট পলিউট মানে পলিউটে নকৰিলোহেঁতেন ঠিক আছে তাত আমি নি গা গৈ পিনি আমি গা নুধুলোহেঁতেন বা এনেকুৱা টাইপৰ মানে বস্তু আমি গংগাটোত গৈ পিনি এনেকুৱা কৰিব নালাগিছিলে মানে ঠিক আছে গংগা পানীখিনি নহ'লে চফা হৈ থাকিলেহেঁতেন ঠিক আছে ৰিভাৰটোৰ পানীখিনি চফা বা লেতেৰাটো কাৰ ওপৰত ডিপেণ্ড কৰিব আমাৰ ওপৰতে ডিপেণ্ড কৰিব আমি যদি প্লাষ্টিকখিনি তাত পেলাই দিছোঁ আমিখিনি যদি গোটেই চিৱেজখিনি যদি আমি পানীখিনিতে যদি পেলাই দিছোঁ তো অভিয়াছলি এইটো লেতেৰাটো এদিন নহয় এদিন হ'বই হ'ব ষ্টাৰ্টিঙত নহ'ব পাৰে বা পিছততো হ'বই হ'ব তো ষ্টাৰ্টিঙত মানুহে ভাবে গংগা হয় পূৰা শুদ্ধ পানী হয়নে তো আমি যিমানে লেতেৰা কৰি শুদ্ধ হৈ থাকিব তেনেকুৱা কথা নহয় তাত যদি আমি লেতেৰা পেলাইছোঁ সি এদিন নহয় এদিন লেতেৰা হ'বগৈ অভিয়াছলি গংগা পানীখিনি বহুত বেছি আছে কাৰণে লাৰ্জ ৰিভাৰ কাৰণে সি একমোডেট কৰি গৈ আছিলে বাট কি হ'ল এতিয়া গৈ পিনি লেতেৰা হৈ গ'ল লাষ্টত কি হ'ল মাল্টি কৰোৰ টকা তাত খৰচ কৰিবলগীয়া হ'ল তাক আকৌ চফা কৰিবলৈ হয়নে নহয় তো এইটো কি হ'ল এইটো লছ কৰিলে হয়নে নহয় এতিয়া আমি যদি এইটো ষ্টাৰ্টিঙৰ পৰাই যদি আমি ৰিডিউচ ৰিচাইকেল এইবিলাক যদি আমি ফ'ল' কৰিলোহেঁতেন আমি এনভাইৰমেণ্ট ফ্ৰেণ্ডলি ডিচিশ্যন ল'লোহেঁতেন যে পানীটোৰ প্ৰতি অকণমান মৰম থাকিলেহেঁতেন যে পানীটো আমি লেতেৰা নকৰোঁ তেনেকৈ ভাবিলে কি হ'লহেঁতেন আমাৰ মাল্টি কৰোৰ টকা আমি বাচি গ'লহেঁতেন আৰু সেই মাল্টি কৰোৰ যদি বাচি গ'লহেঁতেন তো মাল্টি কৰোৰ টকা আমি বেলেগ ক'ৰবাত ডেভেলপ কৰিব পাৰিলোহেঁতেন নাই বোলে হস্পিটেলৰ ওপৰত খৰচ কৰি দিলোঁ বোলে এডুকেশ্যনৰ ওপৰত খৰচ কৰি দিলোঁ তো আমাৰ ইকনমিক ডেভেলপমেণ্টটো এনভাইৰমেণ্ট কনজাৰ্ভেশ্যনৰ ওপৰত ডাইৰেক্টলি প্ৰপ'ৰ্চনেল আমি যদি এনভাইৰমেণ্টটো কনজাৰ্ভ কৰিব নোৱাৰোঁ দেন ইকনমিক ডেভেলপমেণ্টতো হেম্পাৰ হ'ব মানে সেইটো কথা কৈছে ঠিক আছে অ'কে ঠিক আছে বুজি পালা কি হ'ল অ'কে নেক্সট চাবা এতিয়া এইটো হৈ গ'ল So, does sustainable development implies a change in all aspects of life? It depends upon the willingness of the people. So, sustainable development to মানে আমাৰ এনভাইৰমেণ্টটো কনজাৰ্ভ কৰিব পাৰিব ইকনমিক ডেভেলপমেণ্টটো কৰিব পাৰিব তো আল্টিমেটলি আমি কি পালোঁ ৰুলটো যে আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট ফ'ল' কৰিব লাগে ঠিক আছে আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট প্ৰেক্টিছ কৰিব লাগে ছাষ্টেইনেবল ডেভেলপমেণ্টটোৱে আমাৰ এতিয়া ইনডাইৰেক্টলি আমাৰ চব পিনৰ পৰা আমাৰ কাৰণে ভাল ঠিক আছে তো ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা যেতিয়া আমি চিন্তা কৰিম তেতিয়া কি হ'ব চব পিনৰ পৰা আমি বাচি যাম মানে এনভাইৰমেণ্টৰ প্ৰব্লেম নহয় লং ৰেঞ্জতো আমাৰ একো প্ৰব্লেম নহয়গৈ এনেকুৱা মাল্টি কৰোৰ প্ৰজেক্টটো লঞ্চ কৰিবলগীয়া নহয় বহুত হিউমেন পাৱাৰ বাচি যাব হিউমেন ৰিচোৰ্চ ঠিক আছে বাচি যাব মানে চ' বাট আমাৰ এতিয়া মনৰ ওপৰতহে কথা এতিয়া পিপলখিনিয়ে আমিয়েতো আমি কামখিনি কৰি আছোঁ জানি শুনি কামখিনি কৰি থাকোঁ তো সেইটো কথাই কৈছে ইট ডিপেণ্ডছ আপন দ্য উইলিংনেছ অফ দ্য পিপল টু চেঞ্জ দ্য পাৰচেপশ্যন আমাৰ নিজৰ কাম কৰা হেবিট বা ডে টু ডে লাইফত আমি যিখিনি কৰোঁ সেইখিনি আমি নিজকে চেঞ্জ কৰিব লাগিব ৰেডাৰ দেন আমি মানে ইমান প্ৰব্লেমৰ কথা চিন্তা কৰিব লাগিব বিকজ আমি প্ৰব্লেমখিনি আমিয়ে ক্ৰিয়েট কৰিছোঁ সেইটোৱে কথা কৈছে দেয়াৰ পাৰচেপশ্যন অফ দ্য ছ'চিঅ' ইকনমিক এণ্ড এনভাইৰমেণ্টেল কণ্ডিশ্যন তো আমি এটা এৱেৰনেছ এটা আমাৰ মাইণ্ডত থাকিব লাগিব যে ছ'চিঅ' ইকনমিক যদি ডেভেলপমেণ্ট লাগে দেন আমি এনভাইৰমেণ্টেল কণ্ডিশ্যনছখিনি কাৰেক্ট ৰাখিব লাগিব ঠিক আছে বাই প্ৰেক্টিচিং ছাষ্টেইনেবল ডেভেলপমেণ্ট অ'কে চ' এইটো আমাৰ হৈ গ'ল তাৰপিছত আহি গ'ল হোৱাই ডু উই নিড টু মেনেজ আৱাৰ ৰিচোৰ্চ একেটাই কথা ছাষ্টেইনেবল ডেভেলপমেণ্টটো কেলৈ কৰিব লাগে অভিয়াছলি ইকনমিক ডেভেলপমেণ্টৰ কাৰণে লাগে ঠিক আছে ইয়াত আমি পঢ়িম এতিয়া নট জাষ্ট ৰোড এণ্ড বিল্ডিং অকল ৰাস্তা বা বিল্ডিঙৰ কথাই নহয় বাট অল দ্য থিং উই ইউজ অৰ কনজিউম ফুড খানা পৰা আদি কৰি কাপোৰ কিতাপ খেলনা পৰা আদি কৰি ফাৰ্নিচাৰ দেন টুলছ যিবিলাক ইউজ কৰোঁ গাড়ী এইবিলাক আৰু অবটেইন ফ্ৰম ৰিচোৰ্চেছ অন দিছ আৰ্থ তো সঁচা কথা আমাৰ আৰ্থত যিখিনি নেচাৰেল ৰিচোৰ্চ আছে কয়লা আছে বা তেল আছে বা গছ গছনি আছে বা যিয়ে নাথাকক এই বুক চুকবিলাক ক'ৰ পৰা আহিছে ন অভিয়াছলি তাৰ পৰাই আহিছে তো আমি যদি এটা খেলনা বা ফাৰ্নিচাৰ এইবিলাক সৰু সৰু বস্তু যিবিলাক আমি ডেইলি ইউজ কৰোঁ তাক যদি আমি প্ৰিজাৰ্ভ কৰিবলৈ ষ্টাৰ্ট কৰি দিওঁ সেই তাৰ ওপৰত যদি আমি কেয়াৰ ল'বলৈ ষ্টাৰ্ট কৰি দিওঁ তো আল্টিমেটলি আমি নিজৰ আৰ্থখনক বচাই থকা নিচিনাই হৈছে ঠিক আছে আৰ্থৰ নেচাৰেল ৰিচোৰ্চেছখিনি বচাই থকা নিচিনা বিকজ তাৰ পৰাইতো বুকছখিনি বনিছে তাৰ পৰাইতো কাপোৰখিনি বনিছে আমি কাপোৰটো এবাৰে নতুন কাপোৰ কিনাতকৈ মানে অকণমান মানে সেইটো বা খানাটো ৱেষ্ট কৰাতকৈ এইবিলাক চব বস্তুৰ ওপৰতে মই কথাটো কৈছোঁ কনজিউম যিখিনি আমি ডে টু ডে লাইফত কৰোঁ সেইখিনিতে যদি আমি অকণমান চকু দি পিনি যদি আমি নিজৰ কণ্ট্ৰলটো ৰাখোঁ বা ধ্যান দি পিনি যদি বস্তুবিলাক কৰোঁ তেতিয়া আমি আৰ্থৰ আল্টিমেটলি ৰিচোৰ্চেছখিনি বচাই থাকিব পাৰিম বুলি কৈছে ঠিক আছে চ' দ্য অনলি থিং উই গেট ফ্ৰম আউটছাইড ইজ এনাৰ্জি তো
বাহিৰৰ পৰা অকল এটা বস্তুৱে পাওঁ, ডেট ইজ এনাৰ্জি, যোনটো ছানৰ পৰা আহে, ঠিক আছে। ইভেন দিছ এনাৰ্জি ইজ প্ৰচেছ বাই লিভিং অৰ্গেনিজম এণ্ড ভেৰিয়াছ ফিজিকেল এণ্ড কেমিকেল প্ৰচেছেছ অন দ্য বিফৰ উই মেক ইউজ অফ ইট। চ' তোমাক ইয়াৰ পৰা এটাই বস্তু দিব পাৰে, অল একচেপ্ট, ঠিক আছে, অল দ্য ফলোয়িং একচেপ্ট এনাৰ্জি, ঠিক আছে। এনাৰ্জিটোহে আমি ছানৰ পৰা পাওঁ, বাকী চব আমি আৰ্থতে পাওঁ, ঠিক আছে। কিন্তু সেই এনাৰ্জিটোকো আকৌ আমাৰ আৰ্থত যিবিলাক লিভিং অৰ্গেনিজম থাকে যেনেকৈ প্লেণ্টছ, তাহাঁতি প্ৰচেছ কৰিব লাগে, তেতিয়াহে আমি গৈ থৈ ইউজ কৰিব পাৰোঁ, ঠিক আছে। চ' হোৱাই ডু উই নিড টু ইউজ আৱাৰ ৰিচোৰ্চেছ কেয়াৰফুলি। এতিয়াও একেই কুৱেশ্যন যে আমি ৰিচোৰ্চেছখিনি কেয়াৰফুলি কেলৈ ইউজ কৰিব লাগে। আনচাৰ এইটো চোৱা, বিকজ দিজ আৰ নট আনলিমিটেড। চিম্পল আনচাৰ কি, এইটো আনলিমিটেড নহয়, এইটো এদিন নহয় এদিন খতম হ'বই হ'ব, ঠিক আছে। যেনেকৈ গংগা ৱাটাৰখিনি, সেইটো আনলিমিটেড পলিউশ্যন হেণ্ডেল কৰিব নোৱাৰে। এটা লিমিট আছিলে পানীখিনিৰো, যে অকণমান পলিথিন চলিথিন পেলালে একো নাছিলে, বাট আমি ইমানে পেলাই দিলোঁ তাৰ কেপাচিটিৰ বাহিৰত হৈ গ'ল মানে, ঠিক আছে। চ' এণ্ড উইথ দ্য হিউমেন পপুলেশ্যন ইনক্ৰিজিং এট এ ট্ৰেমেণ্ডাছ ৰেট, চোৱা একটো ৰিচোৰ্চেছ লিমিটেড নহয়, 2 নম্বৰ আমাৰ হিউমেন পপুলেশ্যনো বাঢ়ি গৈ আছে, তো ইনক্ৰিজিং ডিমাণ্ড আহিছে নাই অহা, ঠিক আছে। তো হিউমেন পপুলেশ্যন যদি বাঢ়িছে, লগতে আমাৰ হেল্থ কেয়াৰ ছিষ্টেমটো ইম্প্ৰুভমেণ্টৰ ওপৰতো কথা এটা আছে, ঠিক আছে। দ্য ডিমাণ্ড ফৰ অল ৰিচোৰ্চেছ ইজ ইনক্ৰিজিং এট এন এক্সপনেনচিয়েল ৰেট। এক্সপনেনচিয়েল মানে কি, এনেকুৱা চোৱা, এনেকুৱাকৈ ইনক্ৰিজ হৈছে মানে, বোলে এটাতো থাকে এনেকুৱা গ্ৰাফ, বোলে অকণমান ডিক্ৰিজ হৈছে, অকণমান ইনক্ৰিজ হৈছে, অকণমান ইনক্ৰিজ হৈছে আকৌ ডিক্ৰিজ হৈছে। এটা গ্ৰাফ থাকে এনেকুৱা, বা এনেকুৱা থাকে একদম চিধা, বাট এইটো কি বহুত বেছি মানে, এইটো ডাইৰেক্ট এইটোকো আমি এক্সপনেনচিয়েল গ্ৰ'থ বুলি কওঁ এই গ্ৰাফটো, ঠিক আছে। তো এক্সপনেনচিয়েল ৰেটত যেতিয়া বস্তুটো বাঢ়িব লাগি যায়, তেতিয়া বস্তুটো চিন্তাৰ বিষয় হৈ যায়, ঠিক আছে। The management of natural resources requires a long-term perspective so that these will last for the generation to come and will not merely be exploited to the hilt for short-term gain. তো আমি অকণমান কালি পৰহি কথা ভাবি পিনি ইমান বেছিকৈ এক্সপ্লইট কৰি দিব নালাগে যাতে পিছৰ জেনেৰেশ্যনখিনিৰ কাৰণে প্ৰব্লেম হয়। ফৰ এক্সাম্পল এতিয়া চোৱা, কয়লা ছাপ'জ বিজনেছ কৰিছোঁ, ঠিক আছে। তো আমি এটা জেগাত কয়লা পালোঁ, ঠিক আছে। তো আমি নিজৰ লিভলিহুডৰ কাৰণে ছাপ'জ 2 টন কয়লা ওলালে আমাৰ হৈ যায়, বাট আমি দেখিলোঁ যে কয়লা বহুত আছে, আমাৰ কি আমি গ্ৰিডিনেছ এটা আহি যাব, আমাৰ মনত এটা মানে লুপ এটা আহি যাব যে না পইচা বেছি পাম, তো মই ইয়াৰ পৰা 100 টন উলিয়াই লওঁ, 100 টন। চোৱা 2 টন উলিয়ালে কাম হৈ গ'লহেঁতেন, বাট আমি নিজৰ গ্ৰিডিনেছটোৰ কাৰণে কি কৰিলোঁ, তাৰপৰা 100 টন উলিয়াই ল'লোঁ। তো এইটোৱে কি কৰিছে, আমাক বৰবাদ কৰি দিলে। তো এই বাকী যে তোমাৰ 98 টন যে আছিলে, সেইটো ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে আৰামছে থ'ব পাৰিলোঁহেঁতেন, হয়নে নহয়। তো সেই শ্বৰ্ট টাৰ্ম গেইনৰ কাৰণে আমি লোভত পৰি কি কৰোঁ, আমি লং টাৰ্ম এটা লছ কৰি পেলাওঁ মানে, ঠিক আছে। So this management should also ensure equitable distribution of resources so that all and not just a handful of rich and powerful people benefit from the development of these resources. তো কৈছে এই যিখিনি 100 টন ৰিচোৰ্চেছ আছে, অকল যে ধনী মানুহখিনিয়ে যে সেইখিনি বস্তু যে লৈ ল'ব তাৰতো কোনো নাই, এইটো ইকুইটেবল মানে ইকুইটি এটা থাকিব লাগিব। যিমান মানুহ এখন পৃথিৱীত আছে, গোটেই পৃথিৱীৰে নেচাৰ ৰিচোৰ্চখিনিৰ ওপৰত সমানে ৰাইট আছে, ঠিক আছে। তো কোনোবাই ধনী মানুহে আহি পিনে যদি গোটেইখিনি পইচা আছে বুলি একেচাতে উলিয়াই লয়, তো দিছ ইজ ৰং মানে, ঠিক আছে, সেইটো ৰং বুলি কৈছে। তো চব ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন এইটো এটা পইণ্ট হয়, ঠিক আছে। ছাষ্টেইনেবল ডেভেলপমেণ্টৰ এইটো এটা পইণ্ট হয়। আমি কেলৈ মানে ছাষ্টেইনেবল ডেভেলপমেণ্ট প্ৰেক্টিছ কৰিব লাগে বা ৰিচোৰ্চেছ কেয়াৰফুলি কেলৈ ইউজ কৰিব লাগে, তাৰ এটা ৰিজন হৈ গ'ল তোমাৰ নট আনলিমিটেড, ঠিক আছে। আৰু 2 নম্বৰ ৰিজন হৈ গ'ল টু এনচিয়ৰ ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন, ঠিক আছে। গোটেই মানুহখিনিয়ে আমি যাতে ইকুৱেল ডিষ্ট্ৰিবিউশ্যন হয় মানে আমাৰ মাজত, সেইটো কথা কৈছে। Okay, so another factor to be considered, আৰু এটা ফেক্টৰ দিছে, while we exploit these natural resources is the damage we cause to the environment while these resources are either extracted or used. For example, mining, এটা মাইনিঙৰ কথা মই কৈছিলোঁ নে, mining causes pollution because of the large amount of slag which is discarded for every ton of metal extracted. Hence, sustainable natural resource management demands that we plan for the safe disposal of this waste too. এতিয়া চোৱা, আমি যে 100 টন উলিয়াব লওঁ, এতিয়া তাৰ লগতো পলিউশ্যনটো বহুত বেছি হ'ব। সেই পলিউটেড বস্তুখিনি আকৌ তেনেকুৱা এটা জেগাত আমি পুতিব লাগিব। তো আল্টিমেটলি আমি শ্বৰ্ট টাৰ্মত যদি যিকোনো যদি কিবা এটা কৰিব যাওঁ নহয়, তাৰ আল্টিমেটলি লাভ কাৰো নহয়, ভাবিছেহে লাভ হৈছে বুলি, বাট লগালগ লোকচানো হ'বই হ'ব মানে। সেইটো কাৰণে আমি কি ফ'ল' কৰিব লাগে, ছাষ্টেইনেবল ডেভেলপমেণ্টটোৱে ফ'ল' কৰিব লাগে, ঠিক আছে। এইটো পেৰেগ্ৰাফখিনি পঢ়ি দিবা। এইটো হ'ব পাৰ্ট 1। পাৰ্ট 2টো মই ফৰেষ্ট এণ্ড ৱাইল্ড লাইফৰ পৰা বুজাই দিম তোমালোকক, ঠিক আছে। বায়'ডাইভাৰ্চিটি হস্পিটেলবিলাক, ঠিক আছে। অ'কে, চ' থেংক ইউ ভেৰি মাছ। এইটো ইয়ালৈকে থাকক এতিয়া।